ব্লগস ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানালো মই যাই আছো কালদিয়া বনানি বালাপাৰাত যত পিকনিক স্পট মই তাৰে কিছু দৃশ্য আপোনালোকক মই দেখাবলৈ যাই আছো ঠিক কোৱা নাই আমি যোনটো ৰাস্তা দি আহিব লাগিছিল সেই ৰাস্তা দি নগ'লো আমি ওচৰ হ'ম বুলি গ'লো ভিতৰৰ ৰাস্তা দি যাই আছো আৰু মোৰ লগত বাইক চলাই আছে হৰিশ মজুমদাৰে মই যাই আছো কালদিয়া বনানি বালাপাৰালৈ য'ত পিকনিক স্পট তাৰে দৃশ্যখিনি আপোনালোকক মই ভালকৈ দেখাম এই মই বাইকৰ পিছত বহি আপোনালোকক মই দেখাই আছো আৰু মোৰ লগত আছে হৰিশ মজুমদাৰে বাইক চলাই আছে আৰু আগে আগে যাই আছে মৃদুল আৰু গীতিমান তালুকলৈ যাই আছে মই সিহঁতকো আপোনালোকক দেখাই আছো ৰ'ব আৰু ৰাস্তা এতিয়া বিৰাট ভাল ৰাস্তা পাইছোঁ এয়া চিটিমান আৰু মৃদুলে পাছৰ ফালে আছে মই দেখাই দি আছোঁ Till I get up Time is barely on our side I don't wanna waste what's left The storms we chase are leading us And love is all we'll ever trust Yeah No, I don't wanna waste what's left And on we'll go Through the wastelands, through the highways Till my shadow turns to sun rays and I... কালদিয়া বনানিলৈ যাই আছোঁ আপোনালোকে কেতিয়াবা যদি আহে নিক্স পললৈ আপোনালোকে এই ৰাস্তাদি আহিব এইটো ৰাস্তা একদম বিৰাটে ভাল আৰু ইমান পৰিৱেশটো ইমান ভাল লাগিছে পৰিৱেশটো ইমান ধুনীয়া পৰিৱেশ বিৰাটে ভাল লাগিছে পৰিৱেশটো আৰু আহিলে আপোনালোকে এইটো ৰাস্তাদি আহিব আৰু ইয়াৰে যিখিনি সৌন্দৰ্যটো আছে বিৰাটে ধুনীয়া একদম আপোনালোকে কিজানি দেখি আছে চাওকচোন চিধা এনেকৈ যাই থাকিব লাগিব যাই থাকিব লাগিব যাই থাকিব লাগিব এনেকৈ যাই যায় চিধা আৰু ৰাস্তাটোত অলপ ধূলি পাব মানে বৰষুণ চৰষুণ নাই যায় কাৰণ ধূলি পাব ধূলিৰ কাৰণে অলপ অসুবিধা হয় এনেকৈ চিধা যাই যায় এনেকৈ যায় আপোনালোকৰ এটা টাৰ্ণিং পাব টাৰ্ণিংটো নাযায় আপোনালোকে ডাইৰেক্ট চিধা যাব চিধা যায় এই গেটখনলৈ আমি মানো এইয়ে আপোনালোকৰ কালদিয়া বনানি আহি আমি জাষ্ট আহি আহি বাইদেউ আপুনি কওকচোন ইয়াৰ পৰিৱেশটো আপোনাক কেনেকুৱা লাগিছে ভালেই লাগিছে ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ সঁচাকৈ ভাল লাগিছে কংক্ৰিট জীৱন আমাৰ আজিকালি ইয়াতে আহি এইখিনি প্ৰাকৃতিক পৰিৱেশ পাইছোঁ সঁচাকৈ আমি আপ্লুত হৈ পৰিছোঁ এইটো হ'ল পিকনিক স্পট ইয়াতে চবে আহিছে পিকনিক খাবলৈ আজি আহিছে চাওকচোন উপাসনা আছে অনুপমা আছে আৰু এনে আছোঁ মমি আছে আৰু এইখিনি আমাৰ গোটেই ইহঁতে চবে ফটো উঠাত বৰ্তমান ব্যস্ত হৈ আছে তাই লগ চবে আহিছে পিকনিক খাবলৈ আহিছে বৰ্তমান ইয়াতে সেয়ে আৰু কালদিয়া বনানি পিকনিক স্পটত আছোঁ ইয়াৰে পৰিৱেশগিলা দেখাইছোঁ এতিয়া ইমান ধুনীয়া
ইয়ালৈ যায় ইয়াতে সেই কৰিব পাৰে আগলৈ যাবলৈ মই যাই দেখাই দি আছোঁ আপোনালোকক কেনেকুৱা হয় লাহে লাহে ভয় লাগিব কেনেকুৱা ভাল বিৰাট লাহে লাহে ভয় ধুনীয়া একদম আগলৈ যাব পাৰে আগবাঢ়ি এনেকুৱা একদম ধুনীয়াকৈ বান্ধিছে আৰু এইটো পৰিৱেশটো চাই লওক আপোনালোকে ইমান ধুনীয়া পৰিৱেশ বিৰাটে ভাল লাগে আৰু সেই এতিয়া সৰু ল'ৰা উঠোৱা এইটো ময়ে উঠিব ট্ৰাই কৰি চাওঁ একবাৰমান ইয়াৰ ওপৰত ভয় লাগে অ' উঠিব এইবাকে উঠো ওপৰলৈ উঠি আছোঁ উঠি আছোঁ ওপৰলৈ পূৰা দুজন আৰু আছে উঠি মই ভয় নালাগে নেকি তোমালোকে উঠোতে ইয়াতে ভয় লাগে নে নালাগে হা নালাগে কেনেকুৱা লাগিছে উঠি ইয়াতে ওপৰত উঠি কেনেকুৱা লাগিছে হা ভাল লাগিছে কেনেকুৱা লাগিছে বিৰাট ভাল এতিয়া ক্লাইম্বিং কৰা এইটো ওপৰৰ পৰা উঠাইছো চবে আছে ধৃতিমান তাৰপিছতে উপাসনা অনুপমা ধৃতিৰাজ আৰু ইপিনে আছে ঋষিকেশ তোমাৰ নামটো কি আছিলে কি ঋষিত ঋষিত আছে লগত তললৈ নামি যাই আছোঁ ভয় লাগে কিবাকে নামি আছোঁ লাহে লাহে নামি আছোঁ কালদিয়া বনানী বৰ্তমান পিকনিক স্পটত আছোঁ আৰু ইয়াৰে ইয়াতে আপোনালোকে কেতিয়াবা পিকনিক খাবলৈ যদি আহে ইয়াতে আপোনালোকে সুন্দৰকৈ একদম ধুনীয়াকৈ বহিব পাৰে একো বিৰাট ভালেই লাগে একদম মই ভিতৰলৈ যাই ভিতৰতো দেখাই দিছোঁ আপোনালোকক চাওকচোন কেনেকুৱা হয় একদম চাওক ইমান ধুনীয়া একদম সুন্দৰ ইয়াতে ইয়াতে কেতিয়াবা পিকনিক খাবলৈ আহিলে ইয়াতে বহিব পাৰিব আপোনালোকে একদম বিৰাটে ভাল লাগে আৰু আপোনালোকে কওকচোন কেনেকুৱা লাগিছে ইয়াতে মোক কমেণ্টত আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে পৰিৱেশটো আপোনালোকে আহিলে এনেকৈ পাঠশালা হৈ আহিব লাগিব পাঠশালা হৈ এনে কৰি জেগাকটিৰ নাম হ'ল বালাপাৰা বালাপাৰা কালদিয়া বনানী বুলি কোৱা যায়
যে এই বছৰৰ আমি যোৱাবাৰ কৰিছিলোঁ যদিও লকডাউন বা কালি আমাৰ উদ্বোধন যদিও আপোনালোকে আজি আহি আমাক সঁচাকৈ ধন্য কৰিছে গিলবাৰ ইংলিছ স্কুল পৰিয়ালক আমি কালদিয়া বনানীৰ তৰফৰ পৰা আন্তৰিকতাৰে আপোনালোকক আদৰণি জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু প্ৰথম আপোনালোকে আহিছে আমাৰতো দিবলগীয়া একোৱেই নাই তথাপিতো তালুকদাৰ ছাৰক আমি আমাৰ তৰফৰ পৰা এখন গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ মানৱ সিন্হা ছাৰক তাল মানৱজ্যোতি কলিতাই তেখেতক সিন্হা ছাৰক এখন গামোচাৰে আদৰণি জনাইছোঁ আমি আশা করি ভবিষ্যতে আপনাদের আমার সহায় সহযোগ করব আপনার উপস্থিতি আমার উৎসাহিত করেছে আমি সিনহা সারর পর দুই আশার শুনবল ইচ্ছা করি আজির এই বিশেষ আনন্দর মুহূর্ত মই দুই আশার কবলে পাই মই নিজকে ধন্য মানিছ এই কারণে যে কাজিয়া বননী মই নামটো শুনেছিল কিন্তু মই ব্যবহারিক ক্ষেত্র এই ঠাইখিনি দেখা পোৱা নাছিল কিন্তু আজি ইয়ালৈ আহি মোৰ যিটো অভিজ্ঞতা হল সঁচাকৈয়ে এই ঠাইখিনি অতি অপূর্ব আর আকর্ষণীয় আর তাতকৈ এটা উল্লেখনীয় বিষয় এইটোৱেই যে ইয়ার কর্তৃপক্ষই যিটো তত্ত্বাবধান লৈছে ইয়ার ব্যবহারিক ক্ষেত্র ইয়ার শৃঙ্খলার ক্ষেত্র সুন্দরকৈ ইয়াত পুখুরীর ওপর দলং বনাইছে সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলনা বনাইছে আমাৰ যিবিলাক ডেকা বয়স্ক সেইবিলাকৰ কাৰণে জিৰণিৰ কাৰণে সুন্দৰ ইয়াত বহাৰ কাৰণে বেঞ্চৰ ব্যৱস্থা কৰা হৈছে গতিকে এইখিনি এনেকুৱা ঠাই যে ইয়ালৈ আহি যিয়ে বনভোজ খাবলৈ আহে বা ইয়াত অলপ মনোৰঞ্জনৰ কাৰণে আহে সেইবিলাক মানুহে ইয়াত সম্পূৰ্ণ এটা মনৰ তৃপ্তি পাব বুলি মই বাঞ্ছা কৰোঁ সেয়েহে মই এই কাজিয়া বননীৰ সমূহ কৰ্মকৰ্তালৈ মোৰ আন্তৰিক অভিনন্দন থাকিল আৰু মোৰ আশা থাকিল যে এই ঠাইখিনিয়ে যাতে ভৱিষ্যতে আৰু অধিক মানুহৰ আকৰ্ষণ গ্ৰহণ কৰে কাল্ডিয়া বননী বালাপাৰা পিকনিক স্পট লৈ আপোনালোকে আহিব আৰু ইয়াৰে পৰিৱেশটো ইমান ভাল ইমানেই সৌন্দৰ্য আপোনালোকে আহিলে বিৰাটেই ভাল লাগিব ইয়াতে আৰু মোৰ চেনেলটো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ওচৰত থকা বেল আইকনটো লাহেকৈ ক্লিক কৰি অল কৰি দিব তেতিয়াই মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব জয় আই অসম বন্দে মাতৰম